মঙ্গলদৈ চহৰৰ এক নম্বৰ কেৰিমাৰীত খুমবাৰী অনুষ্ঠিত হৈ যায় মহিলাসকলৰ অনুষ্ঠান আকাশীগংগা মণ্ডল সংগঠনৰ প্ৰথম বাৰ্ষিক প্ৰতিষ্ঠা দিৱস। অসম ৰাজ্যিক জীৱিকা অভিযানৰ পূব মঙ্গলদৈ উন্নয়ন খণ্ডৰ অধীনত আকাশীগংগা মণ্ডল সংগঠনৰ প্ৰথম বাৰ্ষিক প্ৰতিষ্ঠা দিৱস উপলক্ষে দিনজোৰাকৈ বিভিন্ন কাৰ্যসূচী অনুষ্ঠিত হয়। কাৰ্যসূচী অনুসৰি সেইদিনা দুপৰীয়া বান্দিয়াগাঁও পঞ্চায়তৰ সভানেত্ৰী মাহমুদা বেগমৰ সভাপতিত্বত হোৱা মুকলি সভাত জিলা গ্ৰামোন্নয়ন অভিকৰণৰ প্ৰকল্প সঞ্চালক তেজ প্ৰসাদ ভূষাল, পূব মঙ্গলদৈ খণ্ড উন্নয়ন বিষয়া গোবিন্দ কলিতা, অসম গ্ৰামীণ জীৱিকা অভিযান দৰঙৰ জিলা প্ৰকল্প পৰিচালক দীপক ক্ষুদ্ৰধৰ, অগ্ৰণী বেংক পৰিচালক বিষ্ণুপদ কৰ্মকাৰ, মঙ্গলদৈ কস্তুৰী শিশুগৃহৰ অধ্যক্ষ ৰশ্মিৰেখা শৰ্মা, বিশিষ্ট অতিথি আৰু মঙ্গলদৈ মহাবিদ্যালয়ৰ অৱসৰী অধ্যাপিকা ডঃ ৰাধিকা দেৱী মুখ্য অতিথি হিচাপে উপস্থিত থকা সভাত সাংবাদিক মকছেদ আলীৰ উপৰিও পূব মঙ্গলদৈ উন্নয়ন খণ্ডৰ সমন্বয়কসকলো উপস্থিত থাকে। সংগঠনৰ সভানেত্ৰী কাঞ্চন বেগমে আঠধৰা সভাত মহিলাসকলে বিভিন্ন গীত নৃত্যৰে অনুষ্ঠান জীপাল কৰি তোলে। আজি আমাৰ আকাশীগংগা মণ্ডল সংগঠনৰ প্ৰথম প্ৰতিষ্ঠা দিৱস। সেই দিৱস উপলক্ষে ৰাতিপুৱাৰ পৰা আমাৰ কিছুমান কাৰ্যসূচী পালন কৰা হ'ল আৰু আবেলি আমাৰ মুকলি সভাৰ কাৰ্যসূচী আছিলে। এই মুকলি সভাৰো কাৰ্যসূচী এতিয়া অন্তিম পৰ্যায় পাইছে। আমাৰ মুকলি সভাখনত বিশিষ্ট অতিথি হিচাপে আমন্ত্ৰিত অতিথিসকলে বিভিন্ন ধৰণৰ ভাষণ ৰাখিছিল। প্ৰথম কথা হ'ল, আমাৰ মণ্ডল সংগঠনটো যোৱা বছৰ 28 ডিচেম্বৰ 2018 তাৰিখে গঠন হৈছিল আৰু এইবাৰ আমাৰ বৰ্ষপূৰ্তি এক বছৰ পাৰ হৈ যোৱাৰ বাবে বৰ্ষপূৰ্তি অনুষ্ঠান পালন কৰা হ'ল। আমাৰ মণ্ডল সংগঠনৰ অধীনত 3খন গাঁও পঞ্চায়তত আছে, মোৱামাৰী, বান্দিয়া আৰু উন্দলাঝাৰ। এই 3খন গাঁও পঞ্চায়তৰ যিমানবোৰ গ্ৰাম্য সংগঠন আছে, মুঠ 53টা গ্ৰাম্য সংগঠনেৰে আমাৰ এই মণ্ডল সংগঠনটো গঠন হৈছে আৰু আমাৰ মণ্ডল সংগঠনৰ অধীনত প্ৰায় 7000তকৈও অধিক দুখীয়া পৰিয়াল জড়িত হৈ আছে। এই দুখীয়া পৰিয়ালসকলে প্ৰত্যেকজনী সদস্যাই 101টকাকৈ অংশীদাৰ আৰু বৰঙণি আগবঢ়াওঁতে আমাৰ প্ৰায় 7,75,000 টকা আমাৰ পুঁজি জমা হৈছে। এনেদৰে আমাৰ বিভিন্ন পৰ্যায়ৰ পৰা, আমি ব্লক পৰ্যায়ৰ পৰা পোৱা যিবিলাক নেকি ঘূৰ্ণীয়মান আঁচনিৰ ধন আছে, আৰএফৰ ধন আছে, সামূহিক আঁচনিৰ ধন আছে, সেই ধনবিলাক মিলাই আমাৰ প্ৰায় আমাৰ মণ্ডল সংগঠনৰ নামৰ যিটো নেকি পাছবুক অসম গ্ৰামীণ বিকাশ বেংকক, সেই পাছবুকত প্ৰায় 19,00,000 টকাৰ ধন জমা হৈছে আৰু এই 19,00,000 টকাৰ পৰা আমি আমাৰ মণ্ডল সংগঠনৰ অধীনত থকা 15টা আত্মসহায়ক গোটক আমি 50,000কৈ ঋণ সাহাৰ্য আগবঢ়াইছোঁ। তেওঁলোকে এই ঋণ লৈ হাঁহ কুকুৰা পালন, গৰু ছাগলী পালন, বোৱা কটা, ক্ষুদ্ৰ উদ্যোগ, লগতে কৃষি কৰ্মৰ ক্ষেত্ৰতো কিছু কাম কৰিছে আৰু আগন্তুক দিনতো আমি আৰু বেলেগ এই আত্মসহায়ক গোটবোৰক আমাৰ ফালৰ পৰা আমি ঋণ সাহাৰ্য প্ৰদান কৰিম।